ওলা অথবা ৰেপিডত যদি আপুনি যাত্ৰা কৰিম বুলি ভাবিছে তেতিয়াহলে আপোনাৰ পকেটত অলপমান এক্সট্ৰা পইচা আপুনি নিশ্চয় থব নহলে গন্তব্যস্থান গৈ পোৱাত হয়তো আপোনাৰ হ'ব পাৰে বহুত অসুবিধা বহুত আমাক কম কম দেখাই দি আছে এতিয়া বহুত দিগদাৰি হৈ আছে আমাৰ এশ টকা কৈ মিলাই দিম আপোনাক আপুনি হেৰি কৰিব যাওক বিশ টকা এটা দিব যাওক বিশ টকা এটা দিব যাওক এশ বিশ টকা মই গড়চুকৰ ভিতৰলৈকে গৈছিলোঁ এশ ত্ৰিছ টকাতে দিছোঁ আশী টকা দেখাইছিলে এশ ত্ৰিছ টকা দি ভিতৰলৈকে আহিলোঁ ইয়াৰ পৰা আৰু এশ টকা কৰি দিম বুলি ভাবিছোঁ আপোনাক হয় এতিয়া নহয় বহুত কম কম দেখাই আছে আমাৰ বহুত দিগদাৰি হৈছে পুৰা একদম মানে বহুত কম দেখা হৈছে মাইলেজৰ লগত নিমিলা কৰি থৈ দিছে এতিয়া এনেকুৱা হৈ আছে মানে বহুত কম দেখায় পিক আপটো দিয়ে বহুত দূৰত এতিয়া মই ওচৰত আছোঁ কাৰণে এনেই পিক আপটো বহুত বহুত দূৰত দিয়ে আৰু মানে এমাউণ্টটো কম কম দিয়ে হ'ব দিয়ক আপুনি ইমান ধৰি ৰাখিব নালাগে আপোনাৰ মই 200 টকা পোৱা নাই 150 টকাই কৈছোঁ প্ৰাগ ডিজিটেলৰ এক্সটিং অপাৰেশ্যনত ধৰা পৰিছে এই তথ্য আৰু এই অডিঅ' ভিজুৱেল চোৱাৰ পিছত শুনাৰ পিছত হয়তো আপুনিও নিজকে এই ভিডিঅ'টোত আৰু এনে এটা পৰিস্থিতিত নিজকে ৰিলেট কৰিব পাৰিব আপুনি মোৰটো কেনচেল নকৰাকে আপুনি বেলেগ কল কৰি আছে মোৰটো কেনচেল কৰি দিয়ক মই কিন্তু এক্সট্ৰাকে পোক পইচা ভৰিব লগা নাই আৰু এইটো ভিডিঅ' চোৱাৰ পিছত নিশ্চয় আপোনাৰ মনত পৰিল তেনেকুৱা এটা ইনচিডেণ্ট য'ত আপোনাৰো হয়তো তৰ্কযুদ্ধ হৈছিল এজন ৰেপিড' চালকৰ সৈতে য'ত আপুনি পইচা দিব খোজা নাছিল বেছিকৈ কিন্তু তেখেত আহিব খোজা নাছিল যিহেতু আপুনি কৈছিল মইনো কিয় বেছিকৈ পইচা দিম এতিয়া আপুনিয়ে ভাবক 20 টকা বা 30 টকা যদি আপুনি ডেইলি এজন ৰেপিড' চালকক দি আহে এক্সট্ৰাকৈ মাহত হ'ল 6-7 টকা বেছিকৈ এই 6-7খনো অযথা আপুনি কিয়নো এজন বেলেগ মানুহক দিব নহয় জানো এই ভিডিঅ'টোৰ জৰিয়তে আমি কাৰো পেটৰ ভাত কাঢ়িব খোজা নাই গতিকে আমি কোনো এজন ৰেপিড' চালকৰ ইণ্টাৰভিউ লোৱা নাই মাথো আমাৰ প্ৰশ্ন সেই প্ৰতিষ্ঠান আমাৰ প্ৰশ্ন সেই কোম্পানীলৈ যে তেওঁলোকেনো জানেনে যে তেওঁলোকৰ কোম্পানীটো এনেধৰণৰ ঘটনা ঘটি থাকে দিছ ইজ সৌৰভ ৰিপৰ্টিং ফৰ প্ৰাগ ডিজিটেল উইথ মি কেমেৰা পাৰ্চন হিমা